নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, 2020 চনত মীন ৰাশিৰ 5টা সুখবৰ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, যিসকল লোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন আৰু লগতে থকা বেল বুটামটো টিপি দিব, যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই বছৰটিত মীন ৰাশি লোকসকলে বহুতো সুফল লাভ কৰিব পাৰিব। এক নম্বৰতে কৰ্ম দিশত এই বছৰটো বহুতো ভাল দেখা যায় আৰু আশা কৰা মতে ফল লাভ কৰিব পাৰিব। দুই নম্বৰতে বছৰৰ শেষৰ ভাগত আপোনালোকৰ ভাল কাম পোৱাৰ সম্ভাৱনা দেখা যায়। চাকৰিৰ ক্ষেত্ৰত এই বছৰটোত আপোনালোকৰ বাবে বহুতো ভাল ফল দেখিবলৈ পোৱা যায়। একাগ্ৰতা সহকাৰে যদি আপোনালোকে কামবোৰ কৰি যায়, তেন্তে অতি শীঘ্ৰেই সুফল লাভ কৰিব পাৰিব। তিন নম্বৰতে এই বছৰটোত আপোনালোকৰ মান সন্মান আৰু যশ বঢ়া দেখিবলৈ পোৱা যায় আৰু সকলোৰে মাজত আপুনি প্ৰিয় হৈ পৰিব। চাৰি নম্বৰতে এই বছৰটোত আপোনালোকৰ প্ৰেম বিবাহৰ যোগ বেছিকৈ হোৱা দেখিবলৈ পোৱা যায়। প্ৰেম কৰি থকা জাতক জাতিকাসকলৰ ক্ষেত্ৰত প্ৰেম আগতকৈ বহুতো মজবুত হোৱা দেখিবলৈ পোৱা যায়। পাঁচ নম্বৰতে এই বছৰটিত আপোনালোকৰ আৰ্থিক সমস্যা মজবুত হৈ থাকিব আৰু গাড়ী মাটি বয় বস্তু কিনা যোগ দেখিবলৈ পোৱা যায়। আজিলৈ ইমানেই, ধন্যবাদ।